ধন্যবাদ। আৰু মানে ভাৰত চৰকাৰে আমাক এটা আদেশ দিছে, প্ৰতি ঘৰতে আমি ইণ্ডিয়ান ফ্লেগ অথবা ত্ৰিৰংগাটো এখন কৰি উঠাব লাগে, বুজি পাইছে? 15 আগষ্টত তোমালোকে 13 তাৰিখৰ পৰা আৰু তোমালোকে এইটো উঠাবলৈ চেষ্টা কৰিবা। মানে ভাৰত চৰকাৰে বিথান নাইমত হেবলা 13 তাৰিখনিফ্ৰাই 15 তাৰিখসিম মানফ্ৰামবো নকৰাও জোনি ভাৰতনি ফিৰবিলাখৌ উৰাই হেনে খাওলাইদং, নংকাইনো নোংসোরবো বেখৌ উৰাই হেবানো জাবাই। গোজোনথों।